হ্যালো ফ্রেন্ডস, ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আলোচনা কৰিম আসাম পুলিচৰ ৰাইটেন এক্সামত আহিবলগীয়া কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। বন্ধুসকল মন কৰিব, ভিডিঅ'টো স্কিপ কৰি নাচাব, একেবাৰে মনোযোগ সহকাৰে শেষলৈকে চাব। আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক। তেতিয়াহ'লে বন্ধুসকল দেৰি নকৰি আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। আজির প্রথম প্রশ্নটো দিয়া আছে, কাক ভারতীয় জাতীয় কংগ্রেসৰ পিতৃ বুলি আখ্যা দিয়া হয়? ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, এলান অক্টোভিয়ান হিউম, জৱাহৰলাল নেহেৰু, মহাত্মা গান্ধী, এটাও নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, এলান অক্টোভিয়ান হিউম। নেক্সট প্রশ্নটো দিয়া আছে, কোনে 1857 চনৰ বিপ্লৱক সামন্ত বিপ্লৱ আখ্যা দিছিল? আৰু ইয়াতে চাৰিটা অপশ্যন দি আছে, ডিজৰেলি, জৱাহৰলাল নেহেৰু, ছৈয়দ আহমদ, এটাও নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, জৱাহৰলাল নেহেৰু। নেক্সট প্ৰশ্নটো দি আছে, আহোমসকল কোন জনগোষ্ঠীৰ লগ? চাৰিটা অপশ্যন দি আছে, টাই, বড়ো, মিচিং, কাৰ্বি। গতিকে আহোমসকল আছিল টাই জনগোষ্ঠীৰ লগ, অপশ্যন নম্বৰ এ ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে বন্ধুসকল, বগীবিল দলঙেৰে সংযোগ কৰিব বিচৰা হৈছে? চাৰিটা অপশ্যন দি আছে, ইয়াতে ধেমাজি আৰু ডিব্ৰুগড় জিলাক, নগাঁও আৰু শোণিতপুৰ জিলাক, কামৰূপ আৰু মৰিগাঁও জিলাক, শিৱসাগৰ আৰু ডিব্ৰুগড় জিলাক। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ধেমাজি আৰু ডিব্ৰুগড় জিলাক। নেক্সট প্ৰশ্নটো দি আছে, চিমেণ্ট কাৰখানা ক'ত আছে? বোকাখানত, বোকাজানত, শিলভেটাত, কয়লাজানত। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, বোকাজানত আছে চিমেণ্টৰ কাৰখানা। নেক্সট প্ৰশ্নটো দি আছে, তলৰ ক'ত পিতলৰ সাজ বাচন তৈয়াৰ কৰা হয়? চাৰিটা অপশ্যন দি আছে, ইয়াতে হাজত, সৰ্থেবাৰীত, ডিব্ৰুগড় আছিলে এইটো, তাৰপিছত দি আছে মৰিগাঁৱত। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, হাজত। নেক্সট প্ৰশ্নটো দি আছে, তলৰ কণ্ঠ বড়োলেণ্ড জনজাতীয় স্বায়ত্তশাসিত জিলা নহয়। চাৰিটা জিলা দি আছে, ইয়াতে ওদালগুৰি, বাক্সা, চিৰাং আৰু দি আছে শিৱসাগৰ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, শিৱসাগৰ। নেক্সট প্ৰশ্নটো দি আছে, কিমান চনত ভাৰতৰ প্ৰথম জাতীয় পতাকা উত্তোলন কৰা হয়? চাৰিটা অপশ্যন দি আছে, 1907 চনত, 1906 চনত, 1905 চনত, 1904 চনত। গতিকে ভাৰতৰ প্ৰথম জাতীয় পতাকা উত্তোলন কৰা হৈছিল 1906 চনত, অপশ্যন নম্বৰ বি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, কৰবেট ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? অসম, উত্তৰ প্ৰদেশত, অন্ধ্ৰ প্ৰদেশত, গুজৰাটত। গতিকে বন্ধুসকল কৰবেট ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত উত্তৰ প্ৰদেশত। বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় বন্ধুসকল। কুৱেশ্যন নম্বৰ ডি পি ডি এফটো বনাওঁতে অলপ উল্টা পাল্টা হৈছে, গতিকে সেইটো মাইণ্ড নকৰিব। নেক্সট প্ৰশ্নটো দিয়া আছে, সুৰদাস কোন মোগল সম্ৰাটৰ ৰাজসভাত সংগীতজ্ঞ আছিল? আকবৰৰ, বাবৰৰ, হুমায়ুন, শ্বেৰশ্বাহ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, আকবৰৰ। নেক্সট প্ৰশ্নটো দিয়া আছে, হিউৱেন চাঙে কামৰূপ সম্বন্ধে লিখা গ্ৰন্থখনৰ নাম কি? দহিকা, নাগানন্দ, চি ইউ চি, ৰত্নাৱলী। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, চি ইউ চি। নেক্সট প্ৰশ্নটো দি আছে, কিমান চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়? 1977 চনত, 1971 চনত, 1975 চনত, 1974 চনত। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, 1974 চনত। নেক্সট প্ৰশ্নটো বন্ধুসকল, আজিৰ 12টা কুৱেশ্যন শেষ হৈ গৈছে।
মই গম পোৱা নাছিলোঁ। গতিকে শেষত এনচাৰ চিটটো দিয়া হৈছে বন্ধুসকল, এইকাৰণে আপোনালোকে যদি কোনোবাই এই কুৱেশ্যনৰ এনচাৰবোৰ PDF আকাৰে পাব বিচাৰে, তেতিয়াহ'লে ডিছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপ লিংক দি আছে, তেতিয়াহ'লে গ্ৰুপত জইন হ'লেই কুৱেশ্যনবোৰ পাই যাব। বন্ধুসকল, ভিডিঅ'টো চাই কেনে লাগিল নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিছে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু কিবা ডাউট থাকিলে কমেণ্ট কৰি জনাব। থেংক ইউ।